অনুষ্ঠান আমি কৰিছিলোঁ, যাৰ পৰিপ্ৰেক্ষিতত এই সম্পৰ্কত বহু চৰ্চা আমাৰ বিহু সম্পৰ্কত হৈছিল। সমগ্ৰ অসমত বিভিন্ন মহলত ব্যাপক চৰ্চা হৈছিল আৰু এতিয়া মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ প্ৰত্যক্ষ পৃষ্ঠপোষকতাত আমি 10,000+ বিহুৱা বিহুৱতীক লৈ গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডছত আমি আমাৰ একক স্থানত আমাৰ বিহু উপস্থাপন কৰিবৰ কাৰণে আমি আয়োজন কৰিছোঁ আৰু মই নিজেই এই কামত ওতঃপ্ৰোতভাৱে জড়িত হৈ আছোঁ। দিন ৰাত একাকাৰ কৰি এটা বৃহৎ দলে এই ক্ষেত্ৰত কাম কৰি আছে। গতিকে মই ভাবোঁ এই কাম কাজসমূহৰ জৰিয়তে আমাৰ সংস্কৃতিৰ প্ৰত্যেকটো সমল বিশ্ববাসীয়ে জানিব পাৰিব, কাৰণ 10,000 বিহুৱা বিহুৱতীয়ে যেতিয়া এককভাৱে বিহু নৃত্য কৰিব, প্ৰত্যেকগৰাকী বিহুৱতীৰ হাতত জেতুকা উজ্বলি উঠিব, গামখাৰু উজ্বলি উঠিব, জোনবিৰি উজ্বলি উঠিব, ঢোলবিৰি উজ্বলি উঠিব, পানীহাঁচতি উজ্বলি উঠিব, আমাৰ মৰমৰ ৰিহাখন নাচনীৰ গাত শোভাবৰ্ধন কৰিব, ভমকা ফুলীয়া মেখেলাখন সমগ্ৰ বিশ্বই দেখিবলৈ পাব, অনুৰূপ ধৰণেৰে আমাৰ গামোচাকো গোটেই বিশ্বই সেইদিনাখন এটা আনন্দ সুন্দৰ পৰিৱেশৰ মাজত দেখিবলৈ পাব। মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত এই কাম আমি কৰি আছোঁ যাতে আমাৰ স্বাভিমানক আমি বিশ্ববাসীৰ আগত তুলি ধৰিব পাৰোঁ। আপোনালোকে ইতিমধ্যে গম পাইছে সংবাদ মাধ্যমৰ জৰিয়তে, আজি দিল্লী মেট্ৰ'ত ঢোল জিলিকি উঠিছে, গামোচা জিলিকি উঠিছে, আজি সমগ্ৰ কলিকতা চহৰত ঢোল জিলিকি উঠিছে, আমাৰ মুগাৰ মেখেলা জিলিকি উঠিছে, স্বাভিমানৰ গামোচা জিলিকি আছে। গতিকে আমাৰ এটাই উদ্দেশ্য যাতে আমি অসমৰ স্বাভিমানক বিশ্ব মানৱৰ আগত আমি তুলি ধৰিব পাৰোঁ আৰু মই ভাবোঁ আমাৰ অতিকে আপোন বাপতি আহোন বিহু, বিহুৱে ইয়াক প্ৰতিনিধিত্ব কৰিব। গতিকে এই ক্ষেত্ৰত আমাৰ দায়িত্ব সম্পৰ্কত নিশ্চিতভাৱে আমি অতি সচেতন, অতি সজাগ। আৰু আপুনি যিটো প্ৰশ্ন কৰিছে, সেই যিখন ফটো মই দেখিছোঁ যোৱাকালিও সংবাদ মাধ্যমত, 1.5 বছৰ আগতে এক বিশেষ কামত মই শিলচৰলৈ গৈছিলোঁ। চাৰ্কিট হাউচত কেইজনমান ব্যক্তিয়ে সংস্কৃতিৰ দিশত আলাপ আলোচনা কৰিবৰ বাবে মোৰ ওচৰলৈ আহি মোক এখন বস্ত্ৰৰে তেওঁলোকে সম্ভাষণ জনাইছিলে আৰু যেতিয়াই সেই বস্ত্ৰখন মই মোৰ ডিঙিত আঁৰি দিছিলে, মই অকণমান আচহুৱা যেন অনুভৱ কৰিছিলোঁ যে কেনেকুৱা ধৰণৰ বস্ত্ৰ। আৰু সেইকাৰণে তেওঁলোকৰ হাতত থকা এখন বস্ত্ৰ মই হাতত তুলি লৈ তেওঁলোকক মই প্ৰশ্ন কৰিছিলোঁ যে এই বস্ত্ৰখন কি আচলতে।